हेलो फ्रेंड्स मैं आज आपलोक देखाम जे एटा टीवी जेटा पावर सप्लाई तो बेया हो जाए तार ठाईत केनेকৈ এটা নতুন মানে এক্সট্ৰা পাৱাৰ সাপ্লাই লগাব পৰা যায় আজি এটো দেখুৱাম এটো চাওক এটো এটা এসটিআর সেটৰ পাৱাৰ সাপ্লাই সেকশনৰ আছিলে সাপ্লাই এট এসটিআর টো উঠাই দিয়া হৈছে ইয়াৰ পৰা আৰু ইয়াত কিছুমান ৰেজিস্ট্যান্স ডায়োড জড়ি থকা আছে এটো দেখিব পাৰিছে সেইকাৰণে ইয়াত আপোনাৰ এক্সট্ৰা পাৱাৰ সাপ্লাই লগোৱা হৈছে ইয়াতে এক্সট্ৰা পাৱাৰ সাপ্লাই হয় চাইনিজ পাৱাৰ সাপ্লাই ইয়াত এটা আপোনাৰ তিনডাল ওয়াৰ থাকে কিন্তু ইয়াত দুডালে কাম হয় দুডাল লগালে কাম হৈ যায় এতিয়া মই দেখাম আপোনাক কেনেকৈ লগোৱা হয় ইয়াৰ যোনডাল ৰঙা ওয়াৰ আছে এটা আপোনাৰ মেইন পাৱাৰ সাপ্লাই হয় আৰু ব্লেক কালাৰ এটা নিগেটিভ হয় আৰু যোনটো নিগেটিভ হয় এই নিগেটিভটো আপোনাৰ নিগেটিভত লগোৱা হয় আৰু যোনটো ৰেড কালাৰ ওয়াৰডাল তাত যোনটো এসটিআর পাৱাৰ মেইন পাৱাৰটো সোমাই তাত লগোৱা হয় এই দুটাই লগোৱা হয় কিছুমান বোৰ্ড আছে যিটো বোৰ্ড বনাব পৰা নাযায় পাৱাৰ সাপ্লাই বনাব পৰা নাযায় কিন্তু মই এইটো বোৰ্ড খালি পাৱাৰ সাপ্লাইটো লগাই দেখাইছোঁ এইটো বনাব পৰা বোৰ্ড হয় খালি কেনেকৈ লগাব পৰা হয় সেইটো দেখাইছোঁ আপোনাৰ ইয়াৰ অটো কাপলাৰটো খুলি দিব লাগে আৰু বেলেগ একো নুখুলিলেও হয় আৰু পাৱাৰ সাপ্লাইটো ৰেগুলেট কৰিবলৈ যদি ইয়াত এইটো ৰেগুলেটৰ এটা সুইচ আছে ইয়াত এইটো ৰেগুলেট হয় এই ৰেগুলেট সুইচটো আপোনাৰ ৰেগুলেট কৰিব লাগে আউটপুট কিমান হয় আপোনাৰ সেটটোত কিমান আউটপুট ওলায় সেইটো হিচাপত হেৰি কৰিব পাৰে মই ইয়াত আপোনাৰ 110ত আউটপুট ৰাখিছোঁ মিলাই আৰু এইটো এটা সাপ্লাই উঠিব পাৰে এইটো পাৱাৰ সাপ্লাই উঠিব কিন্তু মই এনেই লগাই দেখাইছোঁ যে যিসকলে এইটো মানে বনাব নোৱাৰিব সেইসকলে এনেকৈ লগাব পাৰিব কিছুমান নতুন মেকানিক আছে যিটো পাৱাৰ সাপ্লাই নুঠে বহুত কষ্ট কৰাৰ পিছতো পাৱাৰ সাপ্লাইটো নুঠে সেইসকলৰ বাবে এইটো আপোনাৰ হয় লগাব পাৰে এইটো ইয়াৰ এসটিআৰটো উঠাব লাগে যোনটো এসটিআৰ থাকে ইয়াত 8753 এসটিআৰ আছিলে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক লাষ্টত মই টিভিটো অন কৰি দেখাম এতিয়া মই ইয়াত কানেকশ্যনটো দি দেখাইছোঁ 110 ওলাইছে নাই এইটো ৰেঞ্জটো মিটাৰত মই 220ত লগাই হেৰি কৰি দিছোঁ আৰু নিগেটিভডাল আপোনাৰ ইয়াত লগোৱা হৈছে এইটো চাওক আৰু স্ক্ৰীন চাব পাৰে এইটো 110 ওলাইছে মানে এইটো পাৱাৰ সাপ্লাই সেইসকলৰ বাবে যিসকলে মানে পাৱাৰ সাপ্লাই উঠাব নোৱাৰে কিছুমান জ্বলি যায় বহুত জেগা ৰেজিস্ট্যান্স বিচাৰি নাপায় ডায়োড বিচাৰি নাপায় সেইসকলে এই পাৱাৰ সাপ্লাইটো লগাব পাৰে এইটো মাৰ্কেটত পাই যায় আপোনাৰ 150-200 টকাৰ ভিতৰত আহি যায় পাৱাৰ সাপ্লাই খালি ৰেগুলেট কৰিব নাপাব যদি ৰেগুলেটৰ সুইচটো যদি কমি থাকে পাৱাৰ সাপ্লাইটো কম ওলাব তেতিয়া এইটো একচুৱেল জোখত মানে সঠিক জোখত ৰখাব লাগে 110 যিমানটো আউটপুট হয় কিছুমান হেভি সেট আছে তাত বেছি ওলায় খালি দুটা কাম কৰিব লাগে ইয়াৰ এসটিআৰটো উঠাব লাগে আৰু অটো কাপলাৰটো উঠাই দিব লাগে উঠাই সেইটো যোনটো ৰেড কালাৰ ওয়াৰডাল থাকিব সেইটো এসটিআৰ যোনটো পজিটিভ সোমায় সেইটো লাগিব আৰু যোনটো ব্লেক কালাৰ ওয়াৰডাল হ'ল নিগেটিভত লাগিব এতিয়া আপুনি গম পালে কেনেকৈ এটা চাইনিজ পাৱাৰ সাপ্লাই লগাব পৰা যায় আৰু এনেকুৱা ভিডিঅ' যদি এনেকুৱা টিভি সম্পৰ্কীয় কিছুমান কথা মই আপোনালোকক জনাম সেইকাৰণে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো যোনটো বেল আইকন আছে বেল আইকনটো ক্লিক কৰি দিব এইটো আকৌ এবাৰ চাই লওক
থেংক ইউ।